এই ফৰ্মখন ফিল আপ কৰি যদি জমা দিয়ে তেতিয়াহ'লে মেট্ৰিক এইচ এছ আৰু ডিগ্ৰী পৰি থকা শিক্ষাৰ্থীয়ে টকা লাভ কৰিব পাৰিব ইয়াতে ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন থাৰ্ড ডিভিজন সকলো শিক্ষাৰ্থীয়ে আবেদন কৰিব পাৰিব মেট্ৰিক উত্তীৰ্ণ শিক্ষাৰ্থীয়ে আবেদন কৰিব পাৰিব এইচ এছ শিক্ষাৰ্থীয়ে আবেদন কৰিব পাৰিব এই ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে ক'ত জমা দিব লাগিব সবিশেষ তোমালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিবা গতিকে স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাবা এইখন হৈছে ফৰ্ম এই ফৰ্মখন ফিল আপ কৰি জমা দিব লাগিব ইয়াতে লিখা আছে নাৰী শিক্ষাৰ উত্তৰণ তথা ছাত্ৰীসকলৰ নামভৰ্তিৰ সুবিধাৰ বাবে দশম উত্তীৰ্ণ ছাত্ৰীৰ বাবে দহ হাজাৰ টকা দ্বাদশ উত্তীৰ্ণ ছাত্ৰীৰ বাবে বাৰ হাজাৰ পাঁচশ টকা আৰু স্নাতক উত্তীৰ্ণ ছাত্ৰীৰ বাবে পঁচিছ হাজাৰ টকাৰ এককালীন আৰ্থিক সাহাৰ্য পৰৱৰ্তী পৰ্যায়ত আগবঢ়োৱাৰ প্ৰস্তাৱ লোৱা হৈছে এই আঁচনিৰ কাৰ্যকৰীকৰণৰ বাবে প্ৰয়োজনীয় জৰীপত আপোনাৰ সহযোগিতা বিচাৰিছোঁ এইটো হৈছে এটা জৰীপ আৰু এই আঁচনিৰ নাম দিছে নিযুত মইনা আঁচনি নিযুত মইনা আঁচনিৰ জৰিয়তে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী আৰু ডিগ্ৰী উত্তীৰ্ণ শিক্ষাৰ্থীয়ে আবেদন কৰিব পাৰিব যদি মেট্ৰিক উত্তীৰ্ণ ছাত্ৰীয়ে আবেদন কৰে তেতিয়াহ'লে দহ হাজাৰ টকা পাব আৰু যদি হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ ছাত্ৰীয়ে আবেদন কৰে তেতিয়াহ'লে বাৰ হাজাৰ পাঁচশ টকা পাব আৰু যদি স্নাতক অৰ্থাৎ ডিগ্ৰী পৰি থকা শিক শিক্ষাৰ্থীয়ে ছাত্ৰীয়ে আবেদন কৰে তেতিয়াহ'লে পঁচিছ হাজাৰ টকা লাভ কৰিব পাৰিব এই ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে ইয়াতে কৈছে পৰিয়ালৰ মুৰববীৰ নাম ইয়াতে পৰিয়ালৰ মুৰব্বীৰ নাম লিখিব লাগিব তাৰপিছত ইয়াতে কৈছে যে যদি ছাত্ৰীগৰাকীয়ে দশম শ্ৰেণীত পঢ়ি আছে তেতিয়াহ'লে একেবাৰে ওপৰত লি তাইৰ নামটো লিখিব লাগিব যেনেকৈ ইয়াতে লিখা আছে দশম উত্তীৰ্ণ ছাত্ৰীৰ নাম তাৰপিছত শিক্ষানুষ্ঠানৰ নাম ইয়াতে লিখিব দিছে তাৰপিছত সফালে এটা বাকচ আছে এই বাকচত ছাত্ৰীগৰাকীৰ কিমান বয়স হৈছে সেইটো ইয়াতে লিখিব কৈছে দ্বিতীয় নম্বৰত লিখা আছে দ্বাদশ উত্তীৰ্ণ ছাত্ৰীৰ নাম তাৰপিছত শিক্ষানুষ্ঠান নাম লিখিব লাগিব তিনি নম্বৰত লিখা আছে স্নাতকোত্তীৰ্ণ ছাত্ৰীৰ নাম যদি ছাত্ৰীগৰাকীয়ে স্নাতক স্নাতকোত্তৰত পৰি আছে নাইবা উত্তীৰ্ণ হৈছে তেতিয়াহ'লে তাইৰ নাম ইয়াতে লিখিব লাগিব আৰু লগতে কোনটো অনুষ্ঠানৰ পৰা কোনটো বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হৈছে তাৰ এইটো নাম লিখিব লাগিব তাৰপিছত ইয়াতে কৈছে বিধানসভা সমষ্টিৰ নাম অৰ্থাৎ সেই ছাত্ৰীগৰাকীয়ে কোনটো বিধানসভাত বিলংছ কৰে সেই বিধানসভাৰ নামটো ইয়াতে লিখিব কৈছে তাৰপিছত ইয়াতে কৈছে ভূত কেন্দ্ৰৰ নাম আৰু নম্বৰ অৰ্থাৎ ইয়াতে ভূত কেন্দ্ৰৰ নাম আৰু নম্বৰটো লিখিব কৈছে তাৰ তলত দেখিবলৈ পাবা যে ফোন নম্বৰ ইয়াতে সেই ছাত্ৰীগৰাকীৰ ফোন নম্বৰ লিখিব লাগিব তাৰপিছত সোঁফালে লিখা আছে পৰিয়ালৰ মুৰববীৰ স্বাক্ষৰ অৰ্থাৎ পৰিয়ালৰ পৰিয়ালৰ যিজন মুৰববী আছে সেই মুৰ মুৰববীৰ ইয়াতে চিগনেচাৰ কৰিব কৈছে এনেদৰে এই ফৰ্মখন ফিল আপ কৰি জমা দিব লাগিব এই ফৰ্মখনৰ নাম হৈছে নিযুত মইনা আঁচনি নিযুত মইনা আঁচনিৰ জৰিয়তে ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীক অৰ্থাৎ ছাত্ৰীক এই টকা প্ৰদান কৰিব যদি মেট্ৰিক উত্তীৰ্ণ ছাত্ৰীয়ে আবেদন কৰে তেতিয়াহ'লে দহ হাজাৰ টকা পাব যদি হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ ছাত্ৰীয়ে আবেদন কৰে তেতিয়াহ'লে বাৰ হাজাৰ পাঁচশ টকা পাব আৰু যদি স্নাতক উত্তীৰ্ণ অৰ্থাৎ ডিগ্ৰী উত্তীৰ্ণ ছাত্ৰীয়ে আবেদন কৰে তেতিয়াহ'লে পঁচিছ হাজাৰ টকা লাভ কৰিব পাৰিব আৰু এইটো এটা জৰীপ চলাইছে অসম চৰকাৰে অসমৰ যি যিজন যিটো বি জে পি গভাৰ্মেণ্ট আছে এই বি জে পি চৰকাৰে এইটো এটা জৰীপ চলাইছে এই ফৰ্মখন ফিল আপ কৰি তোমালোকৰ গাঁৱৰ যিজন বি জে পি লিডাৰ আছে তেখেতৰ ওচৰত এই ফৰ্মখন জমা দিব লাগিব আচলতে অসমৰ বি জে পি গভাৰ্মেণ্টে ভোট বেংকৰ বাবে এই জৰীপটো চলাইছে যিহেতু বৰ্তমান লোকসভা ইলেকশ্যন চলি আছে আৰু যাৰ কাৰণে এই বি জে পি গভাৰ্মেণ্টে এই জৰীপটো চলাইছে